Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো এটা নতুন সেশন হ'ব। আমি ক্লাস 6 অৰ চ্যাপ্টাৰ নম্বৰ 7 ফ্ৰেকশনৰ লেসন নম্বৰ 14 ত আহি যাওঁ। তো আমি এডিশন আৰু সাবট্ৰেকশনৰ কেইটামান ওয়াৰ্ড প্ৰবলেম সলভ কৰিম। যেহেতু ভিডিও সেশন হয় ভিডিওটো চাম আৰু স্টেপ বাই স্টেপ আমি শিকিবলৈ চেষ্টা কৰিম। So let us begin. Cindy and Michael need 1 gallon of orange paint for the giant cardboard pumpkin they are making for Halloween. Cindy has 2/5 of a gallon of red paint. Michael has got half a gallon of yellow paint. If they mix their paints together, will they have the 1 gallon they need? So let's think about that. We're going to add the 2/5 of red. So আমি প্ৰবলেমটো বুজিবলৈ চেষ্টা কৰো। এতিয়া সিন্ধি আৰু মাইকেল এই দুজনক লাগে 1 gallon of orange paint. ঠিক আছে, সিহঁতক orange paintটো লাগে। orange paintৰে কি কৰিব, সিহঁতৰ তাত এটা এনেকা পাম্পকিন আছে, পাম্পকিনত মানে এনেকা সিহঁতে অলৰেডি বনাই থৈছে মুখ এখন। তো তাতে গোটেই পাম্পকিনটো কালাৰ কৰিব লাগে আৰু সিহঁতে এইটো কালাৰ কৰিব বিচাৰিছে অৰেঞ্জ কালাৰেদি। এতিয়া কথাটো কি হ'ল, সিন্ধিৰ তাত কিন্তু ৰেড কালাৰৰ পেইণ্টহে আছে। তাই তাত আছে ৰেড কালাৰৰ পেইণ্ট আছে আৰু কিমান আছে 2/5 of a gallon. এতিয়া গেলন কি হয়, তো গেলনটো এটা ইউনিট অফ মেজাৰমেণ্ট হয় আৰু ইয়াতে আমি এতিয়া যিহেতু গেলনটো আমি ইণ্ডিয়াত বেছিভাগ ইউজ নকৰোঁ, বহুত কমেই ইউজ হয়, আমি এইটো জেগাত লিটাৰ বুলি ভাবি ল'লে হ'ল, এতিয়া ইমান ডিফাৰেণ্ট নহয়। তো ইয়াতে আমি একেই কথা হৈ যায় 2/5 of a liter, তাৰমানে 1 লিটাৰ যদি আছে 1 লিটাৰৰ পুৰা 1 লিটাৰ নাই, 1 লিটাৰটো 5 পাৰ্টছত ডিভাইড কৰি দিলে হ'ল আৰু সেই 5 পাৰ্টছৰ পৰা ডিভাইড কৰাৰ পিছত আমি দুটা পাৰ্ট লওঁ, সেইটোহে হ'ব আমাৰ ৰেড কালাৰ। ঠিক আছে, তো 5 ইকুৱেল পাৰ্টছত 1 লিটাৰক 5টা পাৰ্টত ডিভাইড কৰিলোঁ আৰু তাৰে 2 পাৰ্টটো আমি ল'লোঁ, সেইটোৱে হ'ল 2/5 of a gallon of red paint. নেক্সট মাইকেলৰ তাত আছে য়েল্লো কালাৰৰ পেইণ্ট। ঠিক আছে, মাইকেলৰ তাত কিন্তু আছে হাফ অফ এ গেলন, তাৰমানে আধা লিটাৰ। তো এইটো আমি ক'ব পাৰিম মাইকেলৰ তাত আছে আধা লিটাৰ য়েল্লো পেইণ্ট আছে। ইহঁতে কি কৰিব, এই দুটাক মিক্স কৰি পেলাই ইহঁতক বনাব লাগে 1 লিটাৰ। 1 লিটাৰ বনাব লাগে, যিহেতু 1 গেলন কৈছে আমি 1 লিটাৰ বুলি কৈছোঁ। 1 লিটাৰ কি বনাব, অৰেঞ্জ কালাৰৰ পেইণ্ট এটা বনাব লাগে। এতিয়া আমাক কথাটো এইটোৱে সুধিছে যে ইহঁতে যদি সেই পেইণ্ট দুটাক মিক্স কৰে 2/2 of red আৰু 1/2 of yellow, তেনেহ'লে ইহঁতে সেই 1 লিটাৰ বা 1 গেলনৰ অৰেঞ্জ পেইণ্টটো পাবনে নাই। Paint, and we're going to add that to, or 2/5 of a gallon of red paint, and we're going to add that to half a gallon of yellow paint. And we want to see if this gets to being 1 whole gallon. তো আমাৰ প্ৰবলেমটো মতে আমি কি কৰিব লাগে, আমাৰ তাত আছে 2/5 1 লিটাৰৰ 2/5 আছে আৰু এইটোক আমি এড কৰিব লাগিব হাফ কি য়েল্লো পেইণ্টৰ লগত, আৰু এইটো এড কৰাৰ পিছত আমাৰ আহিব লাগে কি 1 গেলন, তাৰমানে একচুৱেলি এইটো আহিব লাগে ইকুৱেলছ টু 1 গেলন বা 1 হোল বুলি কয় আমি ক'ম। ঠিক আছে, তো এইটো আমি ভেৰিফাই কৰিব লাগিব এইটো হয়নে নাই। So whenever we add fractions, right over here, we're not adding the same thing. Here we're adding 2/5, here we're adding 1/2. So in order to be able to add these two things, we need to get to a common denominator. তো আমিতো জানো এডিশ্যন কৰাৰ সময়ত সদায় আমি কি কৰিব লাগিব, দুইটাৰে ডিনমিনেটৰ আমাৰ ছেম টু ছেম হ'ব লাগিব। এতিয়া 2/5ত এটা ডিনমিনেটৰ আছে 5 আৰু হাফৰ ডিনমিনেটৰটো হৈছে 2। এতিয়া দুইটাৰ ডিনমিনেটৰটো ডিফাৰেণ্ট হয়, তেনেহ'লে আমি কি কৰিম, তো দুইটাৰ ডিনমিনেটৰ ছেম কৰিবলৈ কাৰণে আমি সিহঁতৰ এটা কমন মাল্টিপল ল'ব লাগিব। এতিয়া কমন মাল্টিপল লোৱাটোতো একেবাৰে চিম্পল টেকনিক হয়, আমি অলৰেডি শিকিয়ে থৈছোঁ। And the common denominator, or the best common denominator to use, is the number that is the smallest multiple of both 5 and 2. And since 5 and 2 are both prime numbers, the smallest number is just going to be their product. 10 is the smallest number that we can think of that is divisible by both 5 and 2. So তো এতিয়া কমন মাল্টিপলটো কি হ'ব, ইয়াতে কৈছে কি কমন মাল্টিপলটো হৈছে 10। 5 আৰু 2 যিহেতু দুটাই প্ৰাইম নাম্বাৰ হয়, সেইকাৰণে আমি সিহঁতৰ কমন মাল্টিপল ওলাবলৈ কাৰণে চিম্পলি মাল্টিপ্লাই কৰি দিলে হৈ গ'ল। যদি এইটো কনফিউজন হয় তেনেহ'লে চবতকৈ বেষ্ট টেকনিক কি হয়, আমি চবতকৈ ডাঙৰ নাম্বাৰটো ল'ম 5। এতিয়া 5ৰ টেবুলটো আমি লিখি ল'ম, তো 5 1 = 5, 5 2 = 10, তাৰপিছত 5 3 = 15, 5 4 = 20, আৰু এনেকুৱাকৈ কণ্টিনিউ হৈ থাকিব। নেক্সট আমি ল'ম 2 টেবুলটো। তো 2 টেবুলটোত কি আছে, 2 টেবুলত আছে 2 1 = 2, 2 2 = 4, 2 3 = 6, 2 4 = 8, 2 5 = 10, এইটো এনেকুৱাকৈ কণ্টিনিউ হৈ থাকিব। এতিয়া এটা বস্তুটো আমি ইয়াতে ন'টিছ কৰিবই পাৰোঁ যে এই 10 যোনটো 5ৰ মাল্টিপল হয় আৰু 2ৰো মাল্টিপল হয়, দুইটাতে কমন হৈ আছে। তো এইটোৱে হৈ যাব আমাৰ লিষ্ট কমন মাল্টিপল বা LCM। আৰু এইটো কিয় LCM হৈছে, লিষ্ট কিয় হৈছে, বিকজ আৰু কিছুমান বহুত ইয়াতে আহিব ভেলু, যেনেকৈ ইয়াতে আহিব 20
আৰু এই 20টো ইয়াতো আহিব 2ৰ টেবুলতো 20 আহে তো এইটোতো হৈছে এটা কমন মাল্টিপল বাট আমি কি কৈছোঁ চবতকৈ সৰুটো লৈছোঁ চবতকৈ সৰু মাল্টিপলটো লৈছোঁ কমন মাল্টিপলটো যোনটো হৈছে আমাৰ 10 তো তাৰমানে 5 আৰু 2ৰ কমন মাল্টিপল হৈ যাব 10 তো ইয়াতে আমাৰ কাম কি আমি দুইটাৰে ডিনমিনেটৰক 10 বনাবলৈ চেষ্টা কৰিম এতিয়া প্ৰথমটোলৈ যদি আহি যাওঁ তো 5ৰ ডিনমিনেটৰটোক আমি 10 বনাম এতিয়া 5ক আমি কেনেকৈ 10 বনালোঁ তো আমি জানো 5ৰ লগত যদি আমি 2ক মাল্টিপ্লাই কৰি দিওঁ তেনেহ'লে আমাৰ 10 আহি যায় তো তাৰমানে এইটোৱে হিণ্ট হৈ গ'ল তেনেহ'লে আমি কি কৰিব লাগিব এই ওপৰৰ নিউমাৰেটৰটোৰ লগতো আমি 2ৰে মাল্টিপ্লাই কৰিব লাগিব চ' 2 2 যা আমাৰ হৈ যাব 4 তো তাৰমানে 2/5ৰ ইকুইভেলেণ্ট ফ্ৰেকশ্যনটো হৈ গ'ল আমাৰ 4/10 আমি সেইকাৰণে ইকুইভেলেণ্ট ফ্ৰেকশ্যনটো লৈছোঁ বিকজ আমি ইয়াৰ ডিনমিনেটৰ বনাব বিচাৰিছোঁ 10 Let's rewrite each of these fractions with 10 as a denominator. So with 10 as a denominator. So 2/5 is going to be something over 10, and 1/2 is going to be something over 10. And to help us visualize this, let me draw a grid. Let me draw a grid with tenths in it. So that's that, and that's that right over here. So each of these are in tenths. These are 10 equal segments this bar is divided into. So let's try to visualize what 2/5 looks like on this bar. Well, if we were to divide, right now it's divided into tenths. If we were to divide this bar into fifths, then we're going to have, so that's 1. Actually, let me do it in that same color. So it's going to be, so this is 1 division, 2, 3, 4. So notice, if you go between the red marks, you are going, these are each a fifth of the bar. If you go between the red marks, and we have 2 of them. So we're going to go 1 and 2. This right over here, this part of the bar represents 2/5 of it. Now let's do the same thing for 1/2. তো ইয়াতে গ্ৰিড লৈ পেলাই বুজাবলৈ চেষ্টা কৰিছে তো আমি অৰিজিনেল যোনটো আমাৰ দিয়া আছে 2/5 ফ্ৰেকশ্যন সেইটোৰে বুজিবলৈ আমি চেষ্টা কৰোঁ চ' লেটছ চে আমাৰ তাত আছে এটা 1 ফুল হোল তো 1 হোল হৈ গ'লে এইটো হৈ গ'ল আমাৰ 1 হোল ঠিক আছে এতিয়া ডিনমিনেটৰত কি দিছে ডিনমিনেটৰত 5 আছে তো তাৰমানে আমি 5টা ইকুৱেল পাৰ্টছত ডিভাইড কৰিম তো এইটো 2টা পাৰ্ট হৈ গ'ল তাৰপিছত এইখিনি 3টা হৈ গ'ল 4টা 5টা তো 5 ইকুৱেল পাৰ্টছ হৈ গ'ল এতিয়া এই 5 ইকুৱেল পাৰ্টছত কেইটা পাৰ্ট চিলেক্ট কৰা আছে 2 পাৰ্ট চিলেক্ট কৰা আছে তো আমি কি কৰিম 2টা পাৰ্ট আমি শেড কৰি দিম তো এইটোৰে মিনিং হৈ গ'ল 2/5 বাট আমিতো তাৰ ইকুইভেলেণ্ট ফ্ৰেকশ্যনটো ল'লোঁ আমি কি কৰিলোঁ ডিনমিনেটৰ 5ক 10 বনাই দিলোঁ তো 5 ইকুৱেল পাৰ্টছৰ পৰা আমি 10 ইকুৱেল পাৰ্টছলৈ আহিব লাগিব তাৰমানে কি কৰিব লাগিব আমি নাম্বাৰ অফ ডিভিজন বঢ়াব লাগিব যদি অৰিজিনেলি 5টা আছে তো এতিয়া আমি কি কৰিব লাগিব 10 ইকুৱেল পাৰ্টছত ডিভাইড কৰি দিব লাগিব তো কি হৈছে ইচ পাৰ্টক আমি দুটা ডিভাইড কৰি দিওঁ দুটা পাৰ্টত তো এতিয়া কাউণ্ট কৰিলে হ'ল 1 2 3 4 5 6 7 8 9 10 10টা ইকুৱেল পাৰ্টছ হৈ গ'ল আৰু এতিয়া 10টা ইকুৱেল পাৰ্টছত যদি আমি চাওঁ এতিয়া কেইটা শেডেড পাৰ্ট আছে এইটো কাৰণে এটা হৈ গ'ল এইটো কাৰণে 2টা এইটো 3টা আৰু এইটো হৈ গ'ল 4টা আৰু আমি এক্সেক্টলি সেইটোৱে পাইছোঁ 4 আউট অফ 10 চিমিলাৰলি যদি আমি নেক্সট ফ্ৰেকশ্যনটোলৈ আহি যাওঁ এতিয়া নেক্সট ফ্ৰেকশ্যনত আমি কি কৰিম 2ক আমি 10 বনাব লাগিব তাৰমানে মিনিংটো এইটো হৈ গ'ল আমি ছেম হোলটো যোনটো অৰিজিনেলি লৈছিলোঁ সেই ছেম হোলটো এনেকৈ ল'ম তো এনেকুৱা হোল এটা লৈছোঁ তো অৰিজিনেল ফ্ৰেকশ্যনত আমাৰ কি আছে 1/2 আছে তাৰমানে এইটোক আমি 2টা পাৰ্টত ডিভাইড কৰিব লাগিব আৰু 2টা পাৰ্টৰে এটা পাৰ্ট আমি চিলেক্ট কৰি লৈছোঁ তো এইটো হৈ গৈছে আমাৰ চিলেকশ্যন তো এইটো পাৰ্ট আমি চিলেক্ট কৰি থৈছোঁ ঠিক আছে নেক্সট আমি কি কৰিছোঁ আমি এই 2 এই ডিনমিনেটৰ 2টোক আমি কি বনাব বিচাৰিছোঁ 10 বনাব বিচাৰিছোঁ তো 10 বনোৱাৰ মিনিংটো এইটোৱে হৈ গ'ল তাৰমানে এইটোকো আমি কি কৰিব লাগিব 10 ইকুৱেল পাৰ্টছত ডিভাইড কৰিব লাগিব তাৰমানে এই এটা পাৰ্ট যদি লওঁ এইটোক আমি 5টা পাৰ্টত ডিভাইড কৰিব লাগিব তো 1 2 3 4 5 তো আমি 5টা ইকুৱেল পাৰ্ট পালোঁ ঠিক তেনেকৈ ইয়াতো আমি 5টা ইকুৱেল পাৰ্টত ডিভাইড কৰি দিম তো 1 2 3 4 5 ঠিক আছে তো হৈ গ'ল এতিয়া যদি আমি কাউণ্ট কৰোঁ এতিয়া আমাৰ শেডেড পৰ্চন এতিয়া কেইটা আহি গ'ল তো এইটো এটা শেডেড পৰ্চন 1 এইটো 2 এইটো 3 এইটো 4 আৰু এইটো হৈ গ'ল আমাৰ 5 তো এইটো হৈ গ'ল আমাৰ 5/10 half. So let's divide this bar exactly in half. So exactly in half. So let me do that. So I'm going to divide it exactly in half. And 1/2 literally represents one of the 2 equal sections. So this is 1/2. Now, to go from fifths to tenths, you're essentially taking each of the equal sections and you are multiplying by 2. So to go from fifths to tenths, you're multiplying by 2. You had 5 equal sections, you split each of those into 2, so you have twice as many, and you now have 10 equal sections. So those 2 sections that were shaded in, well, you were going to multiply by 2 the same way. Those 2 are going to turn into 4 tenths. 4 tenths. And you see it right over here when we shaded it initially. If you look at the tenths,
you have 1/10, 2/10, 3/10, and 4/10. Let's do the same logic over here. If you have 2 halves and you want to make them into 10/10, you have to take each of the halves and split them into 5 sections. You're going to have 5 times as many sections. So to go from 2 to 10, we multiply by 5. So similarly, that one shaded in section, that in yellow, that's going to turn into 5. That 1/2 is going to turn into 5/10. So we're going to multiply by 5. Another way to think about it, whatever we did to the numerator or whatever we did to the denominator, we have to do to the numerator. Whatever we did to the denominator, we have to do to the numerator. Otherwise, we're changing the value of the fraction. So 1 times 5 is going to get you to 5. And you see that over here when we shaded it in. That 1/2, if you look at the tenths, is equal to 1, 2, 3, 4, 5/10. And now we are ready to add. These. So এতিয়া আমি 4/10 আৰু 5/10 দুটা ফ্ৰেকশন পাই গলো এই দুটাকে আমি এতিয়া এড কৰিব লাগে two things 4/10 plus 5/10 well this is going to be equal to a certain number of tenths it's going to be equal to a certain number of tenths it's going to be equal to 4 plus 5/10 4 plus 5 4 plus 5/10 and we can once again visualize that তো এতিয়া আমি এডিশন কৰিম এডিশনটো একেবাৰে সিম্পল হয় যেহেতু এতিয়া আমি দুইটাৰে ডিনোমিনেটৰ সেম কৰি দিছো তেনেহলে আমাৰ কমন ডিনোমিনেটৰ আহি যাব 10 ফাৰ্স্ট ফ্ৰেকশনৰ পৰা আমি ললো 4 ফাৰ্স্ট ফ্ৰেকশনৰ পৰা আমি লৈছো 4 এন্ড দেন আমি লৈছো সেকেন্ড ফ্ৰেকশনৰ পৰা 5 তো 4 plus 5 হৈ যাব তো আমি তো জানো 4 plus 5 হৈ যাব আমাৰ 9 তো তাৰ মানে আমাৰ আহি যাব 9/10 আৰু আমি যদি ভিজুৱেলাইজ কৰো এই দুটাত আমাৰ কেটা আছে 1 2 3 4 5 6 7 8 9 তো 9 parts আছে out of 10 equal parts let me draw our grid again so 4 plus 5/10 I'll do it actually on top of the paint can right over here so let me color in 4/10 so 1 2 3 4 and then let me color in the 5/10 and notice that was exactly the 4/10 here which is exactly the 2/5 let me color in the 5/10 1 2 3 4 and 5 and so how many total tenths do we have we have a total of 1 2 3 4 5 6 7 8 9 9 of the tenths are now shaded in. We had 9/10 of a gallon of paint. So now to answer their question, will they have the gallon they need? No, they have less than a whole. A gallon would be 10/10. They only have 9/10. So no, they do not have enough of a gallon. তো ইয়াতে এটা ইম্পৰ্টেণ্ট পাৰ্ট আহি যায় আমি তো গম পালো এটা ফ্ৰেকশনটো হৈছে 9/10 এতিয়া আমি কোৱেশ্চনটো আকবাৰ পঢ়ো ইয়াতে কৈছে যে ইফ দে মিক্স देयर পেইন্টস টুগেদাৰ পেইন্টস কি আছিল আমাৰ ৰেড কালাৰ আৰু ইয়েলো কালাৰ পেইন্ট মিক্স কৰোঁতে উইল দে হ্যাভ দ্য 1 gallon দে নিড তো মিক্স কৰোঁতে 1 gallon হ'ব নে নাই আমি কৈছো 1 gallonত আমাৰ মিনিংটো কি আছে 1 হোল যোনটো আমাৰ একচুয়ালি হ'ব লাগিছিল 10/10 হ'ব লাগিছিল ৰাইট তো এইটো হ'ব লাগিছিল 1 gallonৰ কাৰণে বাট আমি কি পাইছো আমি পাইছো 9/10 পাইছো এতিয়া কোনটো ডাঙৰ হয় 9/10 ডাঙৰ হয় নে 10/10 ডাঙৰ হয় এটোটো আমি অলৰেডি কম্পেৰিজন কৰি থৈছো ডিনোমিনেটৰ যেহেতু দুইটাৰে সেম টু সেম হয় আমি ডাইৰেক্টলি নিউমাৰেটৰটো চাম এটা নিউমাৰেটৰত কোনটো ডাঙৰ হয় 10 ডাঙৰ হয় তো তাৰ মানে আমাৰ কি হ'ব 10/10 একচুয়ালি 9/10 তকৈ ডাঙৰ হয় অৰ ইন আদাৰ ওয়াৰ্ডছ আমাৰ যোনটো আনসাৰ আহিছে 9/10 হেতু একচুয়ালি 1 gallonতকৈ কম আহিছে তো ইয়াৰ আনসাৰটো হ'ব নো ইহঁতৰ তাৰ মানে একচুয়ালি পুৰা প্ৰপাৰ 1 gallonৰ পৰা অৰেঞ্জ কালাৰ নাপাব ইন আদাৰ ওয়াৰ্ডছ এটো ক'ব পাৰে যদি এই পামকিনটোক তাহাতে কালাৰ কৰে তেনেহলে গুটেই পামকিনটোক কালাৰ কৰিব নোৱাৰিব কাৰণ গুটেই পামকিনটো কালাৰ কৰিবৰ কাৰণে 1 লিটাৰ লাগে বা 1 gallon লাগে তো সেই কাৰণে ইয়াতে অলপ থাকি যাব Now another way you could have thought about this you could have said hey look 2/5 is less than a half and you could even visualize that right over here so have something less than a half plus a half I'm not going to get a whole so either way you could think about it but this way at least we can think it through with actually adding the fractions তো আৰু এটা টেকনিক আছে চাবলৈ কাৰণে তো এতিয়া আমি জানো এইটো যদি গুটেটো হোল হয় এইখিনি পা এইখিনিলৈ আধা হয় আৰু যদি আমি ইয়েলো পেইন্টৰ কথা পাতো তেনেহলে এইখিনি পৰা এইখিনিলৈ আধা হয় তো ইয়াৰ পৰা আধা লিটাৰ ইয়াৰ পৰা আধা লিটাৰ দুটা আধা লিটাৰ মিক্স কৰিলে তো 1 লিটাৰ হ'ল ৰাইট বাট ইয়াতে ৰেড কালাৰত কি আছে অলৰেডি আধা লিটাৰতকৈ কম আছে ৰাইট আধা লিটাৰতকৈ যেহেতু কম আছে তো দুটা এড কৰিলে তো কেতিয়া 1 লিটাৰ হ'বই নোৱাৰে তো এক্স্যাক্টলি হেতুৱে আমি পাইছো তো এইটো আছিল আমাৰ আজিৰ সেশনটো সো সি ইউ ইন দ্য নেক্সট সেশন থ্যাংক ইউ